মানুহ এটা মদাহী নহয় এডোখৰ হীৰা হয় অসমৰ গৌৰৱ জগন্নাথ প্ৰেমা কথা ভাবি চিন্তি চাই ময়ো মানুহটোক কৈছো আজিৰ পৰা মাল বেছিকে খাবি কমকে খাবি দৰ্জা খুলি নিদি অলপ সৰহকে খাই আহিবি কথামতে কাম বেচেৰাজি ঠেংযোত খাই আহি শুই আছিল মই বহুত ভাল পাইছোঁ আজি দিনটো চিন্তা কৰিলোঁ তাৰ পাছত মই উপলব্ধি কৰিলোঁ কথাবিলাক সঁচা কাৰণ মদাহী মানুহ এটা মদাহী নহয় এডোখৰ হীৰা হয় অসমৰ গৌৰৱ হয় কাৰণ সেইটো কথা আমি জানি থোৱা উচিত যে মদাহী মানুহজনে যিঘৰ মানুহত মদ খায় সেই মানুহঘৰ কেনেদৰে চলিব যদি এটা মানুহে মদ খোৱা এৰি দিয়ে তাৰ লগতে তাকে দেখি যদি দুই নম্বৰ এটাই মদ খোৱা এৰি দিয়ে তেনেকৈ যদি এটা এটাকৈ মদাহীৰ সংখ্যা কমি যায় সেই মদ বিকা মানুহঘৰ কেনেদৰে চলিব তেহেঁতৰ পৰিয়াল ল'ৰা ছোৱালীয়ে পেটৰ ভাত কেনেকৈ চলিব গতিকে মদটো খাব লাগে মদাহীসকলক মই পূৰ্ণ সমৰ্থন কৰিছোঁ কাৰণ মদাহীসকলে যিখন দোকানৰ পৰা অকল মালেই খোৱা নহয় মালৰ লগত খাবলৈ চানা আনে এটা দুটা তিনিটা চাৰিটা মানুহে মাল খাবলৈ যায় মাল খাবলৈ যাওঁতে তিনিটা মানুহে তিনিটা টোপোলা চানা নিলে চাৰিটা টোপোলা চানা নিলে সেই চানাকেইটাই তেওঁলোকে মাল খায় যদি সেই চানাকেইটা নোখোৱা হৈ যায় মাল নোখোৱা হৈ যায় তেন্তে সেই চানা দোকানখন কেনেকৈ চলিব সেইখনতো ঘৰ পৰিবাৰ আছে তেহেঁতিওতো চলিব লাগিব লগতে ঘৰত যিসকলে মাল খায় লাল বিয়েৰ আদিৰ বস্তুবিলাক খায় আনি পিনি যিবিলাকে চিচাৰৰ বটলৰ মাল খাই বটলবিলাক ঘৰত ষ্টক কৰে তাৰ ফলত ষ্টক কৰা বস্তুবিলাক কাবাৰীয়ে নিয়ে কাবাৰীকেইটাই যদি তেনেকুৱা ধৰণৰ বটল নেপায় তেহেঁতৰ পৰিয়ালটো কেনেকৈ চলিব তেহেঁতৰ পৰিয়ালটোও চলিবলৈ দিগদাৰ হৈ যাব এটা দুটা তিনিটা পৰিয়ালকে যদি চলাই আছে ল'ৰা ছোৱালীয়ে এটা মদাহী এটা হীৰাতকৈ কম নহয় গতিকে একদম সঠিক সিদ্ধান্ত লৈছে কাৰণ তেওঁলোকে মদ খাবলৈ তেওঁলোকে টাৰ্গেট যিটো দিছে তাৰ সমন্তলকে চিন্তাও কৰিছে নহয় মদাহীকেইটাৰ কাৰণে মানুহকেইটাই মদ খাওক ঘৈণীয়েকটো আঁচনিকেইটা ধুনীয়াকৈ দিছে ন আৰু লগতে মদ খাই পিনি আপোনাৰ লিভাৰ পেটু আমুঠু কিডনী কিছুমান জাম হৈ যাব পাৰে তাৰ ফলতো আপোনালোকক আয়ুস্মান কাৰ্ড দিছে আপোনালোকে মদ খোৱা কৰটো ডাইৰেক্ট চৰকাৰলৈ যাব চৰকাৰে সেইটো পইচা নাখায় চৰকাৰে সেইটো পইচা আপোনাক যিটো মদ খাই পিনি কিডনী লিভাৰ আমুঠু পেটুবোৰ যে বেয়া হ'ব তাৰপা আপোনালোকক লাখ টকা আপোনালোকৰ ট্ৰিটমেণ্টৰ কাৰণে দিব কিমান চিন্তা কৰিব আৰু মানুহখনে সহজ ভাষাত বুজি পোৱা নাই গ'লে কথা ইমান ধুনীয়া সহায় কৰি দিছে মাল খোৱাটো কোনো ডাঙৰ কথা নহয় খোৱা বস্তু এনেও খাব পইচাটো যেনেদৰে লাগে তেনেকৈ দিব আপোনালোকে টাৰ্গেট পূৰা কৰক অকল যিসকলে কম কম খাইছিলে তেওঁলোকে বেছিকৈ খাবলৈ ধৰক কাৰণ বেমাৰ হ'লেও চিন্তা নাই মামাই চাব আৰু সেই তিনি চাৰিটা পৰিয়ালৰ কথাও চিন্তা কৰক দেশখন মদাহী হওক আগবাঢ়ি যাওক মদৰ নিচাত আমোলমূল হওক কাৰণ হস্পিটেলবিলাক ধুনীয়াকৈ মদাহীবিলাকক বেডিং হোৱা বুলি ফিটিং কৰি থৈছে আয়ুস্মান কাৰ্ডৰ সহকাৰে দেখা দেখাব দেহাও ঠিকে থাকিব আৰু মানুহজনীহঁতৰ ইয়াত অৱদান বেছি মানুহজনীহঁতে জোৰ কৰি মাল খোৱাবই লাগিব মানুহ তহঁতক কাৰণ আঁচনিৰ কথা আছে ৰাজ্য চৰকাৰে যদি মদৰ পৰা কৰ নাপায় তেন্তে হ'লে আঁচনি কেনেকৈ হ'ব অৰুণোদয়টো কাটি দিবও পাৰে নহয় ঠিকনা নাই নহয় বহুত কথা আকৌ দহ হেজাৰ টকা পোৱাৰ কথা আছে বহুত কথা ভাবি চিন্তি চাই ময়ো মানুহটোক কৈছোঁ আজিৰ পৰা মাল বেছিকৈ খাবি কমকৈ খাবি দৰ্জা খুলি নিলোঁ অলপ সৰহকৈ খাই আহিবি কথামতে কাম বেচেৰা আজি ঠেংযোত খাই আহি শুই আছিল মই বহুত ভাল পাইছোঁ